সাও আমি ইতিমধ্যে আমি কৈ আছো বিল আছে থানা অসমে আমি কৈ আছো যে সরকারখনে বর্তমান কি কৰি আছে আইন আদালত সকলো তেওঁলোকৰ বর্তমান সরকারৰ জেপত হুমাই পৰিলে হাজাৰ হাজাৰ জনতাৰ গুটেই অসমৰ জনসাধাৰণ জাগ্ৰত হৈ যিটো সময় চিঞৰিছিলে অনমায় বৰাক যি ধৰ্ষণ কৰি হত্যা কৰিছিলে তাক ইতিমধ্যে প্ৰমাণ হৈ গৈছিলে কোনে ধৰ্ষণ কৰিছিলে কত ধৰ্ষণ কৰিছিলে তাই কামুৰাৰ দাগলৈকে স্পষ্ট হৈ আছে বৰ্তমান কিন্তু কি হ'ল আইন আদালত সকলো আজি সৰ্বসাধাৰণ জনসাধাৰণ আইনৰ ওপৰত যিটো আস্থা থাকিব লাগে সেই আস্থা নাইকিয়া হৈ লাহে লাহে গৈ আছে আৰু চূড়ান্তভাৱে যে নাইকিয়া হ'বলৈ জনসাধাৰণৰ পৰা গৈ আছে এইটো এটা অন্তিম পৰ্যায় পাইছেই সেয়ে আমি চৰকাৰলৈ চৰকাৰটো অনুৰোধ কৰি লাভেই নাই বৰ্তমান চৰকাৰখনে কি কৰে আমি দেখা পাই আছোঁ বিজেপি চৰকাৰখনে যিসকল আছে ধৰ্ষণকাৰীক ফুলৰ মালা দি আদৰাহে উদাহৰণ আছে কিন্তু ধৰ্ষণকাৰীক শাস্তি দিয়া উদাহৰণ ক'তোৱে নাই সেয়ে আমি এটা কথা ইয়াৰ পৰা স্পষ্টভাৱে জনাব বিচাৰোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইবিলাক আৰু নাটক কৰা তেওঁ বাদ দিয়ক এই নাটকবিলাক সকলো জনসাধাৰণে গম পাইছে অনুমায় বৰা মৃত্যু হওঁতে তেওঁ প্ৰত্যেকখন সভাত জনসভাত তেওঁ চকুলো টুকিছিলে তেওঁ অনুমায় বৰা ঘৰত গৈ ছোৱালীকেইজনী সংস্থাপন দিম দোষীক উপযুক্ত শাস্তি দিম তেনেকুৱা ধৰণৰ মন্তব্য কৰিছিলে সেয়েহে আমি ক'ব বিচাৰোঁ এনেকুৱা ধৰণৰ নেতাবিলাকক যদি আমি ৰাইজে যদি লগত ৰাখে অনাগত দিনত কিন্তু আৰু ভয়ংকৰ পৰিস্থিতি হ'ব আৰু আমি এটা কথা আপোনালোকৰ যোগেদি স্পষ্টভাৱে জনাও অসমৰ সমূহ দল সংগঠন জনসাধাৰণলৈ এটাই জনাওঁ এতিয়াও সময় আছে সমূহ দল সংগঠন একত্ৰিত হৈ ওলাই আহিব লাগে অনুমায় বৰাৰ যি দোষীক আজি আইনে আদালতে যি মুক্ত কৰিলে তেওঁক আমি ধৰি আনি ৰাজপথত আমি অসমৰ জনসাধাৰণে যদি শাস্তি দিওঁ তেনেহ'লে অনাগত দিনত এনেকুৱা ধৰ্ষণ কাৰ্য নহ'ব বুলি আমি দৃঢ় বিশ্বাস অনুমায় বৰাৰ ধৰ্ষণ আৰু হত্যাকাণ্ডই গোটেই ৰাজ্যজুৰি শিহৰণ জগাই গৈছিলে জগাই যোৱাত গোটেই ৰাইজে তুমুল বিতৰ্কিত সৃষ্টি হৈছিল আৰু দাবী জনাইছিলে লগতে আমি কামপুৰ ছাত্ৰ সন্থাৰ ৰাইজ বিভিন্ন সংগঠনে আমি দাবী জনাইছিলোঁ যে তেওঁলোকক উপযুক্ত শাস্তি পাব লাগে বুলি সেই সময়ত চৰকাৰৰ নিৰ্দেশত যমুনামুখ থানাই তেওঁলোকক গ্ৰেপ্তাৰ কৰি পেলাই হোজাই সত্ৰ আদালত নিম্ন আদালতলৈ লৈ গৈছিলে সত্ৰ আদালত আৰু নিম্ন আদালতে তেওঁলোকক ৰায় দিছিলে এজনক ক্ষমাবিহীন যাৱজ্জীৱন কাৰাদণ্ড এজনক ফাঁচী অৰ্ডাৰ দিছিলে যিটো শুনি পেলাই আমি অকণমান আনন্দ পাইছিলোঁ কাৰণ যিহেতু তেওঁলোকে শাস্তি পাইছে বুলি কিন্তু যোৱাকালি যিটো সংবাদ যিটো উচ্চ ন্যায়ালয়ে ৰায় দিলে তাত আমি মৰ্মান্তিক দুখ পাইছোঁ যে তেওঁলোকক আজি কেইটামান দিনৰ ভিতৰত তেওঁ মুক্ত আকাশতললৈ ওলাই আহিব তেওঁলোকৰ ন্যায়াধীশে উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশে কৈছিলে যিকেইটা ধাৰাক আমাক দাখিল কৰিছে ধাৰাত আমাক কেছ দিছে পুলিচে সেইকেইটা ধাৰাত তেওঁলোকক ফাঁচী বা যাৱজ্জীৱন কাৰাদণ্ড দিব নোৱাৰে বুলি সেইকেইটা ধাৰাত তেওঁলোকে কি কৰিলে এজনক 20,000 টকাৰ জৰিমনাসহ 3 বছৰ কাৰাদণ্ড আৰু আনজনক 3 বছৰ কাৰাদণ্ড দিলে সেইকাৰণে আমি বিভিন্ন দল সংগঠন আৰু ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি দাবী জনাইছোঁ চৰকাৰ বিশেষকৈ আমাৰ হেৰিয়াক আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক দাবী জনাইছোঁ যে তেওঁলোকে তেওঁ যিজনী মানুহক মা বুলি কৈছিলে নিৰ্বাচনত মা বুলি কৈছিলে তেওঁ যে সঁচাকৈ মা বুলি ভাবিছে তেওঁ আমাৰ অসমৰ এজন একেবাৰে আমাৰ মহান ব্যক্তি তেখেতে দাবী দিয়ক দাবী কৰক চৰকাৰে হেৰি পুলিচক দাবী কৰক তেওঁক নিৰ্দেশ দিয়ক যে পূৰা প্ৰমাণ সহকাৰে উচ্চতম ন্যায়ালয় লৈ যাওক চৰকাৰে নিজাববীয়াকৈ নি পেলাই উচ্চতম ন্যায়ালয়ত সম্পূৰ্ণ প্ৰমাণসহ দি পেলাই তেওঁলোক দুইজনকে ফাঁচি দিব লাগে বুলি আমি বিভিন্ন দল সংগঠনৰ পৰা আমি দাবী জনাইছোঁ।